ছোৱালীজনে কি ধুনীয়াকৈ নৃত্য প্ৰদৰ্শন কৰিলে চাওঁ আহকচোন। চিলাপথাৰৰ পৰা উভতি অহা যাত্ৰা, আমি চিলাপথাৰৰ পৰা আহি আমাৰ ধেমাজি মিটআপৰ পিছত আমি আহি ৰ'লোহি চিলাপথাৰৰ হোটেলত, লজত, লুনি লজত থাকিলোঁ। বৰ ভাল লাগিল লজখন, আৰু লগতে ধেমাজি ইউটিউব গ্ৰুপক আমি অশেষ ধন্যবাদ জনালোঁ। তেওঁলোকে ইমান সুন্দৰকৈ, নিয়াৰিকৈ যে মিটআপখন চলাই নিলে, তাৰ কাৰণে ধন্যবাদ, আৰু বহুত ভাল লাগিল। থেংক ইউ অল ধেমাজি ইউটিউবাৰ গ্ৰুপ, থেংক ইউ।